যোৱাটো ভিডিঅ' দেখাইছিলোঁ আপোনালোকক গুৱাহাটীলৈ যোৱা পলুলেটা বনোৱা হাঁহ মাংস বনোৱা আৰু বাৰ্থডেলৈ ওলাইছিলোঁ আজি এইটো ভিডিঅ' দেখাম আপোনালোকক এই হিমন্ত বিশ্ব শৰ্মাৰ এখন ৰিজৰ্ট তাৰপিছত বাৰ্থডে কেনেকৈ চেলিব্ৰেট কৰিলোঁ হেহে নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ সুইমিং পুলৰ পৰা উঠি আহি আমি গোটেইখনে লাল চাহ একাপ খাই অলপ মানে ফুৰিবলৈ বুলি ওলাই আহিলোঁ আৰু দেই গোটেইখিনিয়ে তাৰপিছত এয়া পৰিৱেশবোৰ এনেধৰণৰ চাওক কি ধুনীয়া লাগিছে আগৰ ভিডিঅ'টিত কৈছিলোঁ এয়া হিমন্ত মামাৰ ৰিজৰ্ট হয় দেখিছে পৰিৱেশটো অলপ দেখুৱাই দিছোঁ এয়া দেখিছে এটা এপাৰ্টমেণ্ট কিমান ধুনীয়াকৈ ফুলবাৰীয়ে একদম ৰুই ঠিলিকাই থৈছে আমাৰ মামাই দেই আমাৰ মামাই দেখিছে কিমান উন্নতি কৰিছে দুপে এইফালে মঞ্জলিকাৰ ৰিলছ এটা বনাইছে পৰিৱেশটো সুন্দৰ পায় তাৰপিছত আমাৰ ব্লগটো হয়তো চাগে 4 নম্বৰটো নেকি তাৰপিছত এয়া পৰিৱেশ এনেধৰণৰ তাৰপিছত আমি আহিলোঁ গোটেইখিনিয়ে ৰুমলৈ বুলি ৰুমত আহি সেয়া আৰু সেয়াৰে ৰিজৰ্টৰ মানে ষ্টাফৰ মানুহে এইখিনি আইটেম যোগাৰ কৰি দিলে মানে এইখিনি যিয়ে নেকি অৰ্ডাৰ দিয়া হৈছিলে সেয়েহে তাৰপিছত খানাখিনি এয়া চবেই খাবলৈ আৰম্ভ কৰিলোঁ আৰু পলুলেটাৰ লগত তাৰপিছত খানাখিনি দিছিলে তাৰপিছত পনীৰ পকৰা চিকেন পকৰা তাৰপিছত এইটো বেবিকৰ্ণ তাৰপিছত আমাৰ বাচ্চা লোক এয়া খাই আছে যিহে নেকি আইচেঙৰ লগৰ ল'ৰা ছোৱালীখিনি আহি নাই পোৱা সেইবাবে আমি ৰখি থাকিব নোৱাৰিলোঁ আৰু যিহে নেকি 7-8টামান বাজিব হ'ল এনেকুৱাই পেট কলমলাইছে সেয়েহে আমি প্ৰত্যেকৰে 2-3টা বস্তু লৈ এয়া টেষ্ট কৰিলোঁ কিন্তু এয়া দেখিছে বইল গাহৰি মাহীয়েকে খাইছে স্মক পকৰা দেখিছে মই কিন্তু স্মক পকৰা নাখালোঁ দেই বহুতে লছ হৈ গ'ল এয়া লগৰ ল'ৰা ছোৱালীখিনি আহিলে তাৰপাছত আইচেঙৰ দেউতাকে এয়া গোটেই কেকটোত মম জ্বলাই দিলে কেকটো কিন্তু গিফ্ট দিছে মঞ্জলিকাই কেকটো বাৰ্থডে বুলি আইচেঙত গিফ্ট দিছে দেই তাৰপিছত এয়া কেক কটা আৰম্ভ হ'ল আৰু বাৰ্থডে গালে সকলোকে অলপ কেক খোৱাৰ পিছত মোৰ ওচৰত আহিলে যিহে নেকি মই এপাই হয় সেয়েহে অকণমান খুৱাই দিলে আৰু দেই তাৰপিছত এইফালে চাওক আমাৰ গুণগুণো খালে তাৰপিছত এইফালে ৰুহিও খালে তাৰপৰা গোটেই লগৰ ল'ৰা ছোৱালীখিনিক অলপ খুৱাই দিলে আৰু দেই তাৰপিছত এইফালে আমাৰ নেনাও বাৰ্থডে গালক খুৱাই দিলে তাৰপিছত এয়া দেউতাকে অৰ্ডাৰ দিছে কেকবোৰ ভালদৰে কাটি লগৰ ল'ৰা ছোৱালীক আকৌ এডোখৰ বিলাই দিয়া তাৰপিছত এয়া মাহীয়েকৰ কি ৰং লাগিছে এইবাৰ বুঢ়ী দেহত বাৰু মোক কেক খানিবলৈ বাকী আছেনে বাৰু চাওকচোন একদম উপায় নাই আৰু খং উঠিছিলে কিন্তু আৰু এতিয়া ৰাইজৰ আগত কি খং দেখাম উপায় নাই চেলেকিয়ে থাকিলোঁ আৰু ক্ৰীমখিনি বাৰ্থডে গালৰ লগৰ ল'ৰা ছোৱালীখিনি গোটেইখিনি খাই বৈ আমিও খাই বৈ তাতে নিশাটো কটালোঁ আৰু দেই আজি দ্বিতীয়টো দিন তাৰপিছত এইফালে চক ৰাতিপুৱা কমচে কম 9টামান বজাৰ পৰা এতিয়া 11টালৈকে লাগি আছে গোটেইখিনিয়ে পাম দিয়া দেখিছে মাহীয়েকো সহযোগ কৰি দিছে চুইমিং পুল মানে ফুলাই আছে এইফালে ইহঁত দুজনী বাগৰি আছে যিয়ে নেকি আমাৰ যাব টাইম নাই হোৱা চাহৰ অৰ্ডাৰ কৰিছোঁ সেয়েহে চাহ আহিব বুলি ৰখি আছোঁ আৰু চাহ খাবলৈ তাৰপিছত এয়া লাগি আছে আমাৰ গোটেইখিনি মই মেট্ৰেছখন তলত নমাই ল'লোঁ তাতে বাগৰি আছোঁ আৰু দেই যাম আৰু লাহেকৈ এতিয়া প্ৰায় 11:30-11টামান বাজিব হ'ল আৰু ভাত পানী খোৱা লগৰ ল'ৰা ছোৱালীখিনি খোৱা ভিডিঅ' কৰিব নোৱাৰিলোঁ আৰু যিহে নেকি যোৱা ৰাতি আমি ট্ৰেইনত অহা বহুতে ভাগৰ টোপনি লাগি আছিলে সেইবাবে আৰু তাৰপিছত এয়া ওলালোঁ গোটেইখিনিয়ে টালি টোপোলা বান্ধি আৰু আমি এইটো এপাৰ্টমেণ্টতে আছিলোঁ দেখিছে সেয়া বাই বাই দেই এয়া দেখিছে চুইমিং পুলটো আকৌ হাৱা যোৱাই দাঙি ল'লে তাৰপিছত ময়ো বাই বাই দিলোঁ গোটেইখিনি তাৰ পৰা বিদায় লৈ মাহীয়েকৰ ঘৰত অলপ জিৰণি লৈ তাৰপিছত এয়া দাদাহঁতৰ ঘৰত আহিলোঁ দাদা মানে বৰজনাৰ ঘৰত আৰু দেই যিহে নেকি তেওঁলোক হাতীগাঁৱত থাকে অকণমানতো জন্ম হোৱা প্ৰায় আজি 2 মাহৰে হ'বৰ হ'ল কিন্তু আহিব পৰা নাছিলোঁ সেয়েহে এতিয়া 1 গুলি 2 চিকাৰ মাৰি দিলোঁ মাহীয়েকৰ ঘৰতো আহিলোঁ বৰজনাৰ ঘৰতো আহিলোঁ অকণমানতো এয়া চাওক কি ধুনীয়াকৈ হামিয়াই হুকুটিয়াই আছে মোৰ খুৰীয়েকৰ লগত দেখিছে সেয়েহে দাদাহঁতৰ ঘৰৰ পৰা খাই বৈ মানে গুচি আহিলোঁ আৰু তাৰপিছত আজি ভিডিঅ'টো এনেকৈ তৈয়াৰ কৰিলোঁ নতুন এটা ভিডিঅ'ত লগ পাম